ত্ৰিশ তাৰিখ কাৰণে আমি গোটেইখন বস্তু ৰেডি কৰিছোঁ। আমাৰ প্ৰিণ্টিং এইবিলাক আমাৰ কমপ্লিট হৈছে আৰু আমি ৰাইজক অনুৰোধ জনাই আছোঁ কি ত্ৰিশ তাৰিখকে 10 বজে যিটো আমি ড্ৰাফ্ট পাব্লিছ কৰিম তাতে আহি প্ৰত্যেকখন এনএছকে চাব পাৰিব। তাতে আমাৰ হেল্প ডেস্ক আমাৰ থাকিব, যদি কোনোবাজনক কিবা প্ৰশ্ন সুধিব লাগে তাতে আমাৰ হেল্প ডেস্কত এইটো আমাৰ অফিচাৰবিলাকে এইটো তেখেতক সহায় কৰিব। আমি ইয়াত চাৰ্কিট হাউচত এটা কণ্ট্ৰল ৰুম বহাইছোঁ, তাতে কণ্ট্ৰল ৰুমৰ লোকেল নম্বৰ আছে, তাৰ পৰা যদি কিবা প্ৰশ্ন আছে সুধিব পাৰে। লাইন অৰ্ডাৰ মেইনটেনেঞ্চ কাৰণে যিমানখন এছেচমেণ্ট আছিলে পুলিচে যিমানখন এছেচমেণ্ট কৰি পঠাইছিলে এই হিচাপে আমাৰ ফৰ্চ আহিছে। ছ'চিয়েল মিডিয়াৰ কাৰণে আমি ইয়াত এটা মনিটৰিং চেল আমাৰ ডিষ্ট্ৰিক্ট অফিচত আছে আৰু আমাৰ এছ পি অফিচত এটা আছে আৰু আপোনাৰ লগত জৰিয়তে মই আহ্বান জনাব বিচাৰি আছোঁ কি আমাৰ কোনো ধৰণে এইটো ৰাইজকে আহ্বান জনাব বিচাৰি আছোঁ কি যে দুষ্প্ৰচাৰ আছে, উৰা বাতৰি আছে, তাৰ ওপৰত ইমান ধ্যান দিব নালাগে।